হেল্ল' এভৰি ওৱান ৱেলকাম টু আছাম ষ্টাডি ফাইনেলি বহু অপেক্ষাৰ অন্তত গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স একজামিনেশ্যনৰ ৰিজাল্ট ওলালে আপোনালোকে চাই ল'ব পাৰে ৰিজাল্ট চোৱাৰ আগতে কেইটামান ইম্পৰটেণ্ট কথা কৈছে ইয়াতে দিছে যে যদি কাৰোবাৰ ৰিজাল্টত কাৰোবাৰ যদি কেটেগৰী ভুল হৈ আছে তেতিয়া কাৰেকশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে আৰু তাৰ বাবে একত্ৰিছ ডিচেম্বৰৰ আগতে এপ্লাই কৰিব লাগিব আৰু হাৰ্ড কপি দিব লাগিব কি কি হাৰ্ড কপি দিব লাগিব ইয়াতে লিষ্ট এখন দিছে এডমিট কাৰ্ডখন লাগিব আৰু মানিৰ ৰিচিপ্টখন লাগিব আৰু প্ৰিণ্ট আউট অফ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম এপ্লিকেশ্যনখনৰ প্ৰিণ্ট আউট লাগিব আৰু ফটো কপি অফ কেটেগৰী চাৰ্টিফিকেট এছ টি এছ চি অ' বি চি বা জেনেৰেল যিয়েই হওক কাৰোবাৰ যদি ভুল হৈ আছে তাৰ বাবে এপ্লাই কৰিব পাৰে আৰু এইখিনি আপোনালোকে হাৰ্ড কপি দিব লাগিব একত্ৰিছ ডিচেম্বৰৰ আগত এপ্লাই কৰিব লাগিব আৰু দুই নম্বৰটোত দিছে কোনোবা যদি অ' এম আৰ চিট বিচাৰে সেই অ' এম আৰ চিটৰ কাৰণে কোনোবা যদি অ' এম আৰ চিট বিচাৰে তাৰ কাৰণে ফাইভ হাণ্ড্ৰেড পে' কৰি পিনে সেই অ' এম আৰ চিটৰ ফটো কপি ল'ব চাব পাৰিব আৰু সেইটোৰ কাৰণেও এডমিট কাৰ্ড দিব লাগিব হাৰ্ড কপি মানি ৰিচিপ্ট দিব দিব লাগিব আৰু ফাইভ হাণ্ড্ৰেড যে পে' কৰিছে তাৰে মানি ৰিচিপ্টখন দিব লাগিব আৰু এপ্লিকেশ্যন ফৰ্মৰ প্ৰিণ্ট আউট দিব লাগিব আৰু তিনি নম্বৰ পইণ্টত আছে এইখন প্ৰভেজনেল লিষ্ট বুলি কৈছে আৰু যেতিয়া এই কেটেগৰীবিলাক কাৰেকশ্যন কৰিব চব কাৰেক্ট কৰাৰ পাছত যিটো লিষ্ট ওলাব সেইখন হৈছে ফাইনেল লিষ্ট অ'কে আৰু ফাইনেল লিষ্ট যেতিয়া ওলাব তেতিয়াহে বি এডৰ কলেজবিলাকত কেতিয়া এডমিশ্যন হ'ব সেই মেৰিট লিষ্ট ৱাইজ ন'টিফিকেশ্যন ওলাব এতিয়া ৰিজাল্ট চাবলৈ ইয়াতে দুটা ফাইল দিছে পি ডি এফ পি ডি এফত আহিব ডাউনলোড ফুল লিষ্ট ওৱান লিষ্ট ওৱান আৰু লিষ্টটো দুখন লিষ্ট দিছে লিষ্ট ওৱানত ক্লিক কৰিলে এখন পি ডি এফ আহিব এই পি ডি এফখন আহিব আৰু পি ডি এফতো সেই একেই কথা লিখা আছে অলপ আগতে যিখিনি ক'লোঁ তাৰপাছত আছে ৰোল নম্বৰ আছে আৰু কেণ্ডিডেট নেম আছে আপোনালোকে চাব লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে চেক কৰি লওক আৰু এখন লিষ্ট আছে লিষ্টটো এইখন লিষ্ট ওৱান হয়